নমস্কাৰ বন্ধুবান্ধৱ সকল, পুনৰ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। অসমীয়া নৱবৰ্ষত শনিদেৱৰ বিশেষ কৃপাত পাঁচোটা ৰাশিৰ অত্যন্ত শুভ হ'বলৈ গৈছে। এই পাঁচোটা ভাগ্যশালী ৰাশিৰ বিষয়ে এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব। বন্ধুবান্ধৱসকল, যদিহে আপোনালোকে আমাৰ এই চেনেলটো নতুন হয়, ছাবস্ক্রাইব কৰি দিব। এই পাঁচোটা ভাগ্যশালী ৰাশিৰ ভিতৰত প্ৰথম ৰাশিটো হৈছে বিষ ৰাশি। বিষ ৰাশিৰ লোকসকলৰ বাবে শনিৰ বিশেষ আশীৰ্বাদ আছে এই বছৰটোত। শনিদেৱৰ কৃপাত আপোনালোকৰ আধৰ কামখিনি পূৰণ হ'ব। শনিৰ বিষ ৰাশিৰ শাসক গ্ৰহ শুক্ৰ আৰু শনিৰ সৈতে শুক্ৰৰ বন্ধুত্বপূৰ্ণ সম্পৰ্ক আছে আৰু এনে পৰিস্থিতিত শনিদেৱে বিষ ৰাশিৰ লোকসকলৰ ওপৰত তীক্ষ্ণ দৃষ্টি নিক্ষেপ নকৰে। শনিদেৱে বন্ধুবান্ধৱসকল, শনিৰ সৈতে সতি বা ধৈয়াৰ প্ৰভাৱ বিষ ৰাশিৰ ওপৰত বহুত কম। শনিদেৱ যেতিয়া শুভ অৱস্থাত থাকে তেতিয়া তেওঁ বহু ধৰণৰ উপকাৰ প্ৰদান কৰে। যদি বিষ ৰাশিত শনি শুভ হয় তেন্তে ব্যক্তিজনে উচ্চ পদবী লাভ কৰে। 2024 চনৰ পৰা 2025 চনৰ এই অসমীয়া নৱবৰ্ষটোত শনিৰ ৰাশিৰ নিজৰ কুম্ভ ৰাশিত আপোনালোকক গতি কৰিব, যাৰ বাবে বিষ ৰাশিৰ লোকসকলৰ বাবে লাভ যথেষ্ট সম্ভাৱনা আছে। এই সময়খিনিত আপুনি সফলতা লাভ কৰিব। বিষ ৰাশিৰ লোকসকলৰ প্ৰভু হৈছে শুক্ৰ গ্ৰহ। শুক্ৰ আৰু শনিৰ মাজত বন্ধুত্ব আছে। যদি বিষ ৰাশিৰ লোকে 2024 চনৰ এই 2024 চনৰ পৰা 2025 চনৰ এই সময়খিনিত বিয়া হোৱাৰ কথা ভাবিছে বা বিয়া কৰাৰ কথা ভাবিছে তেন্তে এইটোৱে আপোনালোকৰ বাবে সৰ্বোত্তম সময় বুলি কৈছে। দ্বিতীয় যি ভাগ্যশালী ৰাশি, সেই ভাগ্যশালী ৰাশিটো হৈছে তুলা ৰাশি। শনিৰ শুভ দিশটো সদায় তুলা ৰাশিত থাকে কাৰণ এই ৰাশিত শনিৰ উচ্চতা। শনিৰ অশুভ দিশটোৱে তুলা ৰাশিৰ লোকসকলক প্ৰভাৱিত নকৰে যদিহে ব্যক্তিজনৰ ৰাশিফলত আন কোনো গ্ৰহৰ অশুভ দিশ নাথাকে। শনিদেৱ এই ৰাশিৰ লোকসকলৰ প্ৰতি অতি দয়ালু আৰু এই বছৰটোৰ বাবে অতি শুভ দেখা পাব কিছু মুহূৰ্তত। সেয়ে তেওঁলোকে যিকোনো কামত অতি সোনকালে মহান আৰু ভাল সফলতা লাভ কৰে। এই ৰাশিৰ মানুহে ৰজাৰ দৰে সুখ পায় কিছু ক্ষেত্ৰত। এজনে সমাজত অৰ্থাৎ এই ৰাশিৰ যিসকল লোক আছে, এই ৰাশিৰ লোকসকলে এই বছৰটোত সুসন্মান আপোনালোকে লাভ কৰিব, ধন সম্পত্তি আৰু গৌৰৱ লাভ কৰাৰ যথেষ্ট সম্ভাৱনা আছে। আপোনালোকৰ এই বছৰটোত আধৰুৱা যিখিনি কাম আছে সেই আধৰুৱা কামখিনি সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত সফল হ'ব। শনিদেৱৰ কৃপা আপোনালোকৰ এই বছৰটোত পৰিব। মকৰ ৰাশি অন্য এটা ভাগ্যশালী ৰাশি হৈছে মকৰ ৰাশি। বৈদিক জ্যোতিষৰ মতে মকৰ ৰাশিৰ শাসক গ্ৰহ হৈছে শনিদেৱ আৰু এনে পৰিস্থিতিত শনিদেৱৰ বিশেষ আশীৰ্বাদ এই ৰাশিৰ লোকসকলৰ ওপৰত ৰৈ যায় আৰু এই বছৰটোৰ বাবে অতি শুভ দেখা পোৱা গৈছে। মকৰ ৰাশিৰ লোকসকলৰ পৰা শনিদেৱে বা শনিৰ সদে সতি আৰু ধৈয়াৰ অশুভ প্ৰভাৱ খুব কম দেখা পোৱা যায়। শনিদেৱ নিজ ৰাশি হোৱাৰ বাবে এই ৰাশিৰ লোকসকলে জীৱনত অতি কম সমস্যাৰ সন্মুখীন হয় আৰু এই বছৰটোৰ বাবে অতি শুভ হ'বলৈ গৈছে। বিভিন্ন ক্ষেত্ৰত সফলতা ছাকচেছ আপোনালোকে হ'ব পাৰিব। জীৱনত ভাল স্থান এটা লাভ কৰাৰ যথেষ্ট সম্ভাৱনা দেখা পোৱা গৈছে আৰু এই বছৰটোৰ বাবে আপোনালোকৰ অতি শুভ। মকৰ ৰাশিৰ লোকসকলৰ বাবে এই সময়খিনিত অতি উত্তম হ'ব। শনিদেৱে এইবাৰ আপোনালোকক সমৰ্থন কৰিব, ছাপোৰ্ট আপোনালোকে পাব। শনিদেৱৰ কৃপা আপোনালোকৰ ওপৰত সদায় থাকিব এই বছৰটোত। এয়া শনিদেৱৰ ৰাশি হৈছে আৰু 2024 পৰা 2025 বৰ্ষ অসমীয়া এই নতুন বৰ্ষটোত বা নতুন বছৰটোত আপোনালোকৰ ভাগ্যৰ লগ দিব। আপোনালোকৰ ভাগ্য ভাল হ'ব, আয়ৰ নতুন উৎসৱ সৃষ্টি হ'ব, ঘৰ আৰু পৰিয়ালৰ পৰা সহায় লাভ কৰিব, আপোনালোকৰ ব্যৱসায়ো প্ৰগতিৰ পথত আগবাঢ়ি যাব। এবাৰ মকৰ ৰাশিৰ লোকসকলৰ সুখ আৰু সমৃদ্ধি হোৱাৰ দেখা পোৱা গৈছে। আপোনালোকৰ শনিদেৱৰ যিখিনি আপোনালোকৰ নীতি নিয়ম আছে, পূজা আপোনালোকে কৰক বুলি কৈছে, শনি চালিচা পাঠ কৰিব, এই বছৰটোত এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। অন্য এটা ভাগ্যশালী ৰাশি হৈছে কুম্ভ ৰাশি। এই বছৰটোত শনিদেৱৰ কৃপা দৃষ্টি আপোনালোকৰ পৰিব কুম্ভ ৰাশিৰ ওপৰত কম। কুম্ভ ৰাশিত শনিদেৱৰ ফলপ্ৰসূ বুলি গণ্য কৰা হ'ব এই বছৰটোত। অংশীদায়িত্বৰে কাম যদি কৰে এই বছৰটোত আপোনালোকৰ বাটত অহা যি শুভ যুগ আহিব, ধন টকা পইচাৰ আপোনালোকৰ যথেষ্ট বৃদ্ধি পাব, টকাৰে অধিক ধনৰ সৃষ্টি হ'ব, সুখ আৰু সমৃদ্ধি ঘৰলৈ আপোনালোকৰ আহিব। শনিদেৱ কুম্ভ ৰাশিৰ মূল ত্ৰিকোণ ৰাশি আছে যাৰ বাবে শনিদেৱ কুম্ভ ৰাশিত থকাৰ সময়ত অতি শক্তিশালী। কুম্ভ ৰাশি শনিদেৱৰ অন্যতম প্ৰিয় ৰাশি। এই ৰাশিৰ লোকসকলৰ শনিদেৱৰ বিশেষ আশীৰ্বাদ আছে, এই বছৰটোত অতি শুভ হ'বলৈ গৈছে আৰু কৈছে যে কুম্ভ ৰাশিৰ লোকসকলে মকৰ ৰাশিৰ বাহিৰেও কুম্ভ ৰাশিৰ প্ৰভু শনিদেৱ। এনে পৰিস্থিতিত কুম্ভ ৰাশিৰ লোকসকলৰ
শনিদেৱৰ বিশেষ আশীৰ্বাদ এই বছৰটোত থাকিব বুলি কৈছে। এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। অন্য এটা ভাগ্যশালী ৰাশি হৈছে মিথুন ৰাশি। অসমে এই নতুন বৰ্ষটোত বা নতুন বছৰটোত শনিদেৱৰ বিশেষ কৃপা থাকিব মিথুন ৰাশিৰ ওপৰত। মিথুন ৰাশিৰ লোকসকলৰ বাবে উপকাৰী হ'ব। মিথুন ৰাশিৰ প্ৰভু হৈছে বুধ। বুধ আৰু শনিৰ মাজত বন্ধুত্ব আছে। এই বছৰটোত এইবাৰ আপোনালোকৰ অসম্পূৰ্ণ কাম বহুত বেছি সম্পূৰ্ণ হ'ব। বহুদিন ধৰি পূৰণ নোহোৱা যিখিনি কাম আছে সেই আধৰুৱা কামখিনি হওক বা পূৰণ নোহোৱা কামখিনি হওক আপোনালোকৰ ইচ্ছা অনুসৰি পূৰণ হ'ব। আপোনালোকৰ কষ্টৰ ফল এই বছৰটো নিশ্চয়কৈ পাব। যদি আপুনি এই বছৰটোত আপোনালোকৰ ঘৰৰ কোনো সদস্য বিয়া বাৰুৰ বাবে চিন্তা কৰি আছিল, আপোনালোকৰ বিয়া বাৰু হোৱাৰ কিছু আপোনালোকৰ সেইখিনি সময় আহিছে, তেন্তে এই 2024 চনটো আপোনালোকৰ বাবে এক উপকাৰী সময় বুলি প্ৰমাণিত হ'ব। কিন্তু এই পাঁচোটা ৰাশিৰ বিশেষকৈ শনিদেৱক সন্তুষ্ট কৰিবৰ বাবে এই বছৰটোত কেইটামান নিয়ম আপোনালোকে অৱলম্বন কৰিব। প্ৰতিকাৰ স্বৰূপে আপোনালোকে জানি লোৱাটো দৰকাৰ আছে এই সময়খিনিত, তেতিয়াহে এটা উন্নত ফলাফল লাভ কৰিব। স্বৰূপে বা প্ৰতিকাৰ স্বৰূপে এই বছৰটোত দান কৰা, প্ৰথমতে আছে দান কৰা, দুখীয়া বা আৰ্তজনক সহায় কৰা সকলৰ ওপৰত শনিদেৱৰ বিশেষ আশীৰ্বাদ থাকে বুলি বিশ্বাস কৰা হয়। যদি আপুনি শনিদেৱৰ আশীৰ্বাদ বিচাৰে তেন্তে আপুনি এই বছৰটো দান বৰঙণি কৰি থাকিব লাগে। মাজে মাজে শনিদেৱৰ আশীৰ্বাদৰ যোগ্য হ'বলৈ প্ৰকৃত অন্তৰে আৰ্তজনক আপোনালোকে কলা চৰণ, কলা তিল, উৰাত দালি আৰু পৰিষ্কাৰ কাপোৰ আপোনালোকে দান কৰিব লাগে। এই বছৰটো নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিব এই পাঁচোটা ৰাখি এইকেইটা নিয়ম পালন কৰিব। শনি মন্ত্ৰৰ পূজা। যদি আপুনি জীৱনত ধন, চাকৰি বা ব্যৱসায়ৰ লগত জড়িত সমস্যাৰ সন্মুখীন হৈছে তেন্তে অতি আপোনালোকে এই কথাটোৰ প্ৰতি ধ্যান ৰাখিব। প্ৰতি শনিবাৰে পুৱা গা পা ধুই আপোনালোকে শনি মন্ত্ৰ পূজা কৰা উচিত। ইয়াৰ দ্বাৰা আপোনালোকৰ চাকৰি আৰু ব্যৱসায় সম্পৰ্কীয় সমস্যা সমাধান হ'ব, আপোনালোকৰ পৰিয়াললৈ সমৃদ্ধি কঢ়িয়াই আনিব। বিশ্বাস কৰা হয় যে হনুমানজীৰ আৰু শনিদেৱৰ মাজত গভীৰ সংযোগ। শনিবাৰে যদি কোনো ব্যক্তিয়ে হনুমান চালিচা পাঠ কৰে তেন্তে শনিদেৱৰ বিশেষ আশীৰ্বাদ লাভ কৰে বুলি বিশ্বাস কৰা হয়। ভগৱান শিৱক পূজা কৰক। ভগৱান শংকৰক শনিদেৱৰ গুৰু বুলি গণ্য কৰা হয়। বন্ধুসকল, সেই ভগৱান শিৱক পূজা কৰি শিৱলিংগত তিল ছটিয়াই পানী আগবঢ়োৱাৰ ব্যক্তিজনে শনিদেৱে সদায় তেওঁলোকৰ যত্ন লয়, তেওঁলোকৰ দুখ কুটিবোৰ কিছু পৰিমাণে কম কৰে বুলি বিশ্বাস কৰা হয়। বন্ধু বান্ধৱীসকল, পাৰিলে আপোনালোকে এই উপায়কেইটা কৰি চাবচোন, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। যদি আপোনালোকে আমাৰ এই চেনেলটোত নতুন হৈ ছাবস্ক্ৰাইব কৰি দিব আৰু যিখিনি নীতি নিয়ম আছে, যিখিনি আপোনালোকে সাৱধানতা অৱলম্বন কৰিব লাগে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব, নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। আপোনালোকৰ বছৰটো শুভ হোৱা কামনা কৰি আজিৰ গুৰুত্বপূৰ্ণ ভিডিঅ'টো ইমানেই। ধন্যবাদ।